নমস্কাৰ, আজি মই আপোনালোকলৈ লৈ আহিছোঁ চুঙা পিঠা বনোৱাৰ এটা ট্ৰেডিশ্যনেল ৰেচিপি। গতিকে পলম নকৰি আহক আৰম্ভ কৰোঁ। চুঙা পিঠা বনাবৰ বাবে আপোনাক লাগিব কুমলীয়া বাঁহ গছ এডাল, চাউলৰ গুড়ি, চেনি, নাৰিকল আৰু সোৱাদৰ ওপৰত নিৰ্ভৰ কৰি নিমখ। পোনপ্ৰথমে আপুনি চাউলৰ গুড়িখিনিত কিছু গৰম পানী দিব আৰু তাৰপিছত তাত নাৰিকল, চেনি আৰু নিমখখিনি দি মিশ্ৰণটো ভালদৰে মিশ্ৰিত কৰিব। এতিয়া আপুনি মিশ্ৰণটো ভালদৰে কাটি লোৱা বাঁহৰ চুঙাকেইটাত ভৰাই ল'ব। এতিয়া চুঙাকেইটা ভালদৰে জুইত পুৰাৰ ব্যৱস্থা কৰিব। লক্ষ্য কৰিব যাতে চুঙাটো ভালদৰে পুৰা যায়। এতিয়া চাওক
আপোনাৰ চুঙা পিঠা তৈয়াৰ হৈ গৈছে। চুঙাটো ভালদৰে কাটি ভিতৰৰ পিঠাখিনি উলিয়াই আপোনালোকে এই সুস্বাদু পিঠা ভিতৰত জুতি ল'ব পাৰে। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব, কিয়নো মই আপোনালোকৰ বাবে লৈ আহিম আৰু বহুতো জুতি লগা খাদ্যৰ ৰেচিপি।